এই ককার আজব কাহিনী। বয়স 85 বছর, কিন্তু নোখোৱাকৈ আছে 12 বছর। আচৰিত নহয়নে? নোখোৱাকৈ কেনেকৈ থাকে বাৰু ককা বনেশ্বৰ বৰাই? 12টা বছৰে তেওঁ ভাত নোখোৱাকৈ আছে। য'ত মানুহে এসাঁজ ভাত নাখালেই দুৰ্বল অনুভৱ কৰে, 85 বছৰীয়া বৃদ্ধগৰাকীয়ে 12 বছৰে কেনেকৈ বাৰু ভাত নোখোৱাকৈ জীয়াই আছে? আজি মই 12 বছৰ অনাহাৰে আছোঁ, একো খোৱা নাই। তাৰপাছত ল'ৰাটোৱে 12 বছৰ একো নোখোৱা দেখি ডিব্ৰুগড়লৈ লৈ গ'ল। দেউতাকনো কি হৈছে? ডাক্তৰৰ ওচৰলৈ লৈ গ'ল। ডাক্তৰে তেতিয়া ক'লে, চালে চাই চিতি ক'লে, আপোনাৰ বোলে বেমাৰ একো নাই। তেতিয়া গুচি আহিলোঁ ডিব্ৰুগড়ৰ পৰা। গুচি আহি আৰু ঘৰতে দোকান চলাই আছোঁ আৰু এনেকৈ আৰু। ভাত নোখোৱাকৈ আছে যদিও ভগৱানৰ আশীৰ্বাদত কোনো বেমাৰ আজাৰ হোৱা নাই বুলিও মন্তব্য কৰে। গাঁৱৰে তিনিআলিত চাহৰ হোটেল আৰু গেলামালৰ ব্যৱসায় কৰাৰ উপৰিও ঘৰুৱা কাম কাজত পুত্ৰক সহায় কৰে তেওঁ। পিতৃয়ে ভাত পানী নোখোৱা দেখিয়ে নুমলীয়া পুত্ৰই এদিন ডিব্ৰুগড়লৈ চিকিৎসাৰ বাবে লৈ যায়। কিন্তু চিকিৎসকে বৃদ্ধাগৰাকীৰ কোনো বেমাৰ আজাৰ নাই বুলি কয়। আগৰ পৰা মই বেমাৰ আজিলৈকে হোৱা নাই, মই ডাক্তৰ গুলি যোৱা নাই। ল'ৰাটোৱে এতিয়া যেতিয়া ডিব্ৰুগড়লৈ নিছে একো নোখোৱাৰ কাৰণে তেতিয়াহে গৈছোঁ। এতিয়া মোৰ 85 বছৰ ধৰি লওক। ল'ৰা 5টা, ছোৱালী এজনী। ছোৱালীজনী ঢুকালে, ল'ৰা 5টা আছে, 5 ঘৰ হৈ আছে, বেলেগ হৈ আছে। এতিয়া মই কামনো একো নকৰোঁ, দোকানতে থাকোঁ। ল'ৰাটো একো কৰিবলৈ নিদিয়ে কাম। যি তই দেউতা একো নাখাওঁ, তেওঁ একো কাম কৰিব নালাগে, তাৰপৰা ভোক নালাগে। তেতিয়া মই অকল গৰু দুজনী আছে, গৰু দুজনীকে ইফাল ইফাল কৰি থাকোঁ আৰু। আহাৰ গ্ৰহণ নকৰাকৈ ককাই কেনেকৈ নিজৰ দৈনিক কামবোৰ কৰি গৈছে, কেনেকৈ শক্তি পাইছে, তাক লৈ এতিয়া অঞ্চলটোত চৰ্চাৰ বিষয় হৈ পৰিছে। সদস্যটো আজিলৈকে একো পোৱা নাই। মই সুধিলোঁ কিবা আছে নেকি, আমি সুধোঁ, ভকত মাতি নিমন্ত্ৰণো কৰি ভকতক মাতি কিনি হেৰিও কৰিলোঁ, কিবা হৈছে নেকি বুলি নাই সুধিলোঁ, নাই একো হোৱা নাই বুলি কয়। কোনো হেৰি নাই। ডাক্তৰক 2 বছৰ নোখোৱাকৈ থকাৰ পিছত ডিব্ৰুগড় লৈ গৈছিলোঁ। তেতিয়া ডিব্ৰুগড় লৈ যাওঁতে মানে দেউতাক ক'লোঁ, ভাত পানী খোৱা নাই, বোলো মেডিকেল লৈ যাওঁ, কি হৈছে কি নাই হোৱা, মানুহ ইমান দিন ভাত নোখোৱাকৈ থাকিব নোৱাৰে, গতিকে লৈ তাৰপিছত ডিব্ৰুগড় লৈ গ'লোঁগৈ। ডিব্ৰুগড় নি পেলাইনি তাত ডিব্ৰুগড় টিকেট চিকেট কৰি ডিব্ৰুগড় মেডিকেল কলেজত দেখালোঁ। ডাক্তৰক দেখাই কিনি তেতিয়া ডাক্তৰে ক'লে, তাতে ধেমাজিতে দুখাব পাৰে দুখন বোলে, তাতে আছে ডাক্তৰ, তাৰপিছত আপোনাৰ একোৱেই হোৱা নাই দুখন। তেতিয়া ক'লোঁ আৰু মানে দেউতাৰ কথাখিনি, দেউতাকো ক'ব লাগিলে, ওচৰত বহুৱাই ল'লে ধুনীয়াকৈ বহুৱাই লৈ পেলাইনি। তেতিয়া তেখেতে কৈছে, এই একো নাই বোলে আপোনাৰ, এইটো বোলে আপোনাৰ এনেকৈ কিবা ভগৱান কিবা আছে বা কিবা হেৰি কৰি আপোনাক শক্তি দিছে, তেনেধৰণে আপুনি এনেই ধৰক টেবলেট কেইটামান লিখি দিছিলে, বেছিও দিয়া নাই মানে, বেজি চেজি একো দিয়া নাই আৰু, সেই টেবলেট কেইটামানকে লৈ কিনি আহি তাৰপিছতহে আজি এতিয়া তেনেধৰণে আছে। ঘৰৰ কাম বন কৰিব পাৰে, বাকী চব কৰে, গৰু গাই দেউতাই চায়, দেউতাই বান্ধে, দেউতাই আল দিয়ে বা আৰু দোকানত থাকে, বাকী বেলেগ কাম কৰিব নিদিওঁ বাৰু, বাকীবিলাক নিজে কৰোঁ। চিলাপথাৰৰ পৰা মণিকান্তৰ ৰিপৰ্ট, টাইম 8।